হেল্ল' ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকৰ মাজত আকৌ এটা নতুন ভিডিঅ' আনিছোঁ। এইটো ভিডিঅ'ত আলোচনা কৰিম লেটাৰ, মোষ্ট ইম্পৰ্টেণ্ট লেটাৰ কেইটা এইটো ভিডিঅ'ত আলোচনা কৰিম। মই তোমালোকক এইটো ভিডিঅ'ত যিকেইটা লেটাৰ দেখাই দিম, সেইকেইটা লেটাৰৰ ভিতৰত তোমালোক এক্সামত এটা লেটাৰ 100% চিয়ৰ কমন পাবাই পাবা। এতিয়া আমি চাই লওঁ কি কি ইম্পৰ্টেণ্ট লেটাৰ আছে। প্ৰথম ইম্পৰ্টেণ্ট লেটাৰটো হ'ল ৰাইট এ লেটাৰ টু ইউৰ ফ্ৰেণ্ড telling him what you intend to do after the HSLC examination. এইটো লেটাৰ মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এইটো লেটাৰ তোমালোক ভালকৈ শিকি যাবা। নেক্সট ইম্পৰ্টেণ্ট লেটাৰটো হ'ল write a letter to your father guardian requesting him her to send you some money that you need to buy a new set of uniform. এইটো লেটাৰ মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এইটো লেটাৰ তোমালোক ভালকৈ শিকি যাবা। মই বাৰে বাৰে কৈছোঁ, মই যিকেইটা লেটাৰ এইটো ভিডিঅ'ত দেখাই দি আছোঁ সেইকেইটা লেটাৰ তোমালোক ভালকৈ শিকি যাবা, 100% কমন পাবা। নেক্সট ইম্পৰ্টেণ্ট লেটাৰটো হ'ল write a letter to your friend telling him about your daily life. এইটো লেটাৰ মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এইটো লেটাৰ তোমালোক ভালকৈ শিকি যাবা। নেক্সট ইম্পৰ্টেণ্ট লেটাৰটো হ'ল write a letter to the editor of a local English newspaper about frequent load shedding in the evening in your locality. এইটো লেটাৰ মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এইটো লেটাৰ তোমালোক ভালকৈ শিকি যাবা। নেক্সট ইম্পৰ্টেণ্ট লেটাৰটো হ'ল write a letter to the editor of a local daily expressing your concern over the incidents of crime against women in Assam. এইটো লেটাৰ মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এইটো লেটাৰ তোমালোক ভালকৈ শিকি যাবা। নেক্সট ইম্পৰ্টেণ্ট লেটাৰটো হ'ল ইউ আৰ ৰীমা সঞ্জয় এ ষ্টুডেণ্ট অফ ক্লাছ 10 ইউ হেভ নোটিছড that the rise in the prices of essential commodities has become a very serious issue. As a concerned citizen, write a letter to the editor of a local daily expressing your concern about rising prices of essential commodities. এইটো লেটাৰ মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এইটো লেটাৰ তোমালোক ভালকৈ শিকি যাবা। মই এইটো ভিডিঅ'ত যিকেইটা লেটাৰ দেখাই দিলোঁ সেইকেইটা লেটাৰৰ পৰা তোমালোক এটা লেটাৰ 100% চিয়ৰ কমন পাবাই পাবা। তোমালোক ভালকৈ শিকি যাবা এই লেটাৰ কেইটা।